গুড মৰ্ণিং আপুনি কান সবকে ঈশ্বৰ মৰম আৰু ব্লেজেড চানডে উইশ কৰি আছে আজি বি ঈশ্বৰ লগা কথা খাতাক শুনিবৰ কাৰণে আপুনি কান সবকে ৱেলকাম কৰি আছে আজি লগা টপিকটো আমি শৰম নালাগে আই এম নট এশেমড ইটো ৱৰ্ডছটো ইটো কথাটো ৰোমান্স চেপ্টাৰ 1 ভাৰ্চ 16 ইটো এপষ্টল পল বৰা কোৱা লগা চেণ্টেঞ্চ ফাৰ্ষ্ট পাৰ্ট আছে ফুল চেণ্টেঞ্চটো এনেকুৱা আছে আমি শৰম নালাগে ঈশ্বৰ লগা কথা ক'বলৈ ফৰ আই এম নট এশেমড অফ দ্য গছপল হ'লেবি আমি গান বিশ্বাসী গান বেছি এপষ্টল পল বৰা কোৱা লগা ফাৰ্ষ্ট পাৰ্ট আমি শৰম নালাগে ইটোহে ফল' কৰে হ'লেবি ছেকেণ্ড পাৰ্ট ফৰ দ্য গছপল ঈশ্বৰ লগা কথা ক'বলৈ ইটোতো আমি গান বিশ্বৱালা পৰা পাহৰি যায় নহ'লেবি আমি গান ইটো নকৰে আজি দুনিয়াতে আমি গান বিশ্বাসী গান বেছি এপষ্টল পল বৰা কোৱা লগা ফাৰ্ষ্ট পাৰ্ট আমি শৰম নালাগে ইটোতো আমি গান মানে হ'লেবি ফৰ দ্য গছপল ঈশ্বৰ লগা কথা ক'বলৈ ইটোতো আমি গান হাতাই দিকিনা আমি গান খুচি খুচি কথা হালি দে এক্সাম্পল আমি শৰম নালাগে বিশ্বাস ক'বলৈ আমি শৰম নালাগে মানুহকে ঠকাই দিবলৈ আমি শৰম নালাগে আমি প্ৰাইভেৰি দিবলৈ আমি শৰম নালাগে আমি মানুহ লগা ভাল দেখি কিনা চকু জুৰিবলৈ আমি শৰম নালাগে আমি মানুহ লগা বিয়া কথা ক'বলৈ আমি গান উল্টা সি আমি গান নকৰে আমি শৰম লাগে ঈশ্বৰ লগা কথা ক'বলৈ আমি শৰম লাগে ঈশ্বৰ লগা গানা কৰিবলৈ আমি শৰম লাগে আমি প্ৰাৰ্থনা কৰিবলৈ আমি শৰম লাগে চাৰ্চ ডে যাবলৈ আমি শৰম লাগে বাইবল থুৰি কিনা আমি গীৰ্জা ঘৰতে যাবলৈ আমি গান ধৰিলে পষ্টল পল বৰা কোৱাটো আমি গান উল্টাহি কৰি আছে ঈশ্বৰৰ লগা কথা ক'বলৈ আমি গান শৰম লগাটো হ'লে জিজাছকে ঈশ্বৰকে নামানিয়া ডিনাই কৰাৰ লগতে ইকি আছে মেথিউ চেপ্টাৰ 10 ভাৰ্চ 33 এনেকুৱা কয় কোন কোন বৰা ঈশ্বৰ বৰা কোৱাটো কোন কোন বৰা আমি কে ইটো দুনিয়াতে নামানিব মেবি আপুনি কে ইটো হেভেন দে আমি লা বাবাৰ ওচৰতে আপুনি কে নামানিব এনেকুৱা কয় মৰম বিশ্বাসী গান আমি গান দি বস্তুটো পল বৰা কোৱা নিচিনা আমি শ্ৰম নালাগে ঈশ্বৰ লগা কথা কাৰণে আমি শ্ৰম নালাগে আমি বাইবল পঢ়িবলৈ আমি শ্ৰম নালাগে আমি প্ৰেয়ে প্ৰাৰ্থনা কৰিবলৈ আমি শ্ৰম নালাগে আমি ঈশ্বৰ লগা প্ৰেছ গানা গান কৰিবৰ কাৰণে আমি শ্ৰম নালাগে ঈশ্বৰ লগা কথা ক'বলৈ আমি শ্ৰম নালাগে ঈশ্বৰ লগা কথা শ্বেয়াৰ কৰিবলৈ আমি শ্ৰম নালাগে আমি বাইবল ধৰি না গীৰ্জা পঢ়ি যাবলৈ এনেকুৱা আমি গান বি ঈশ্বৰৰ কাৰণে শ্ৰম নাথাকা লগা বিলিভাৰ্ছ হ'ব এনেকুৱা শ্বেয়াৰ কৰি আছে গড ব্লেছ ইউ অল আমেন